নমস্কাৰ। এই 2-3 দিন ভিডিও বনাব পৰা নাই, অলপ কাষ্টমাৰৰ মানে ভিৰ হৈ আছিলে, আজি অলপ ফ্ৰী পাইছোঁ। তো এতিয়া দেখাই আছোঁ আপোনালোকক, 3টা যোৰা দেখাম। এই 3টা যোৰা অফাৰত দি আছোঁ, দামটো নকওঁ, কিন্তু 15,000ৰ ভিতৰত হ'ব। তো কাৰোবাক যদি লাগে মোক কণ্টেক্ট কৰিব। এনেকুৱা অফাৰ দিলে 1 ঘণ্টাৰ ভিতৰত কাপোৰবিলাক বিক্ৰী হৈ যায়, 1-2 ঘণ্টাত কাপোৰটো বিক্ৰী হৈ যায়। যদি আপোনালোকক দৰকাৰ হয় মোক কণ্টেক্ট কৰিলে হ'ল। 3টা যোৰা আজি একেলগে 3টাত অফাৰ দি আছোঁ, 3টাৰ ছেম প্ৰাইচ হ'ব, মোক কণ্টেক্ট কৰিব। আৰু বাকী আপোনালোকে ভিডিঅ'টো কাপোৰবিলাক যদি ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ছাবস্ক্রাইব কৰি দিব আৰু ফলো কৰি দিব। এতিয়া দেখাই আছোঁ, এতিয়া চাওক যোৰাকেইটা। ফাৰ্ষ্ট পিংক কালাৰটো দেখাওঁ, পিংক কালাৰত বেগুনীয়া মিনা আছে। এইটো যোৰা চাওক, গোটেই হেভি ধুনীয়া যোৰা হয়, অকল আজিৰ দিনটোৰ কাৰণে অফাৰটো আছে, 15,000ৰ ভিতৰত আহি যাব এইটো যোৰা। চাই লওক, লাগিলে মোক কণ্টেক্ট কৰক। আৰু কিছুমানৰ যদি দোকানো আছে, কিছুমান দোকানীও মোক কণ্টেক্ট কৰিছে হোলচেলৰ কাৰণে। অঁ, আপোনালোকে যদি বেছিকৈ কাপোৰ লয় অলপ, তো হোলচেলতো পাই যাব আপোনালোকে, 1-2টা পিচ নহয়। এইখন হৈছে চাদৰ। এতিয়া ইয়াৰে মেখেলাটো দেখাই আছোঁ, চাই কুৰ্তা আৰু ব্লাউজটো দেখাই লওঁ আগতে। এইবিলাক চব শালৰ পৰা কাটি আহিছে, শুৱালকুছিৰ কাপোৰ হয়। এইটো চিল্ক মাৰ্ক লাগি আছে, কিছুমানত হয়তো চিল্ক মাৰ্ক লাগি নাথাকিবও পাৰে, আমি লগাই দিব পাৰিম লাগিলে, সেইটো কথা নাই বাৰু। এইকেইটা হৈছে চাইড বৰ্ডাৰ, প্ৰতিকেইটা চিলালে যোৰাটো আৰু ধুনীয়া লাগিব। এইটো হৈছে ব্লাউজ, এইটো ব্লাউজৰ হাতখন চাওক ইমান ডাঙৰকৈ আছে। এতিয়া ইয়াৰ মেখেলাটো দেখাই আছোঁ, চাওক এইখন মেখেলা 8 ফুট ওপৰলৈকে ফুলটো আছে। আৰু এটা দেখাই আছোঁ, অকণমান জলপাই কালাৰ, গোল্ডেন গুণাৰ কাম। আৰু ইয়াতে আছে আপোনাৰ বগা মিনা, ডিজাইনটো ধুনীয়া চাওক। ব্ৰাইডেল ছেটত অভাৰ দি মানে অফাৰ দি আছোঁ, এইবিলাক জোৰণতো পিন্ধিব পাৰে। আৰু শুৱালকুছিল এইবিলাক হয় ভাল কোৱালিটি। এইখন চাদৰখন আপোনালোকক লাগিলে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছএপত কণ্টেক্ট কৰিব। ইয়াৰে পটি আৰু ব্লাউজ দেখাই আছোঁ, চাইড বৰ্ডাৰকেইটা চাওক, সৰু সৰুকৈ দিয়া আছে এইকেইটা। আৰু ইয়াৰো ব্লাউজটো এনেকুৱা, এইখিনি ডাঙৰ আছে এইটো ব্লাউজটো। এতিয়া দেখাই আছোঁ ইয়াৰে মেখেলাটো, ইয়াৰ মেখেলাটো চাওক, 8 ফুট ওপৰলৈকে পুৰা কাম আহিব আপোনালোকৰ। এতিয়া লাষ্ট যোৰা দেখাওঁ, চিগিন হয়, চিলভাৰ গুণাৰে কাম আছে এইটো যোৰা। এয়া চাওক ধুনীয়া ডিজাইন হয়, চিগিন চিলভাৰ গুণাৰ কাম আছে। এয়া এইখন চাদৰখন, লাগিলে মোক কণ্টেক্ট কৰিলে হ'ল, মোৰ হোৱাটছআপ 8720873310। আৰু এতিয়া ছিজন টাইম, সদায় ভিডিঅ' বনাব দিগদাৰ হয় অলপ, মানে খালী হৈ নাথাকে যে। তো এতিয়া যেতিয়াই পাৰোঁ বনাম বাৰু, চেষ্টা কৰিম সদায় বনাবলৈ। ইয়াৰে এইকেইটা হৈছে চাইড বৰ্ডাৰ,
আৰু ব্লাউজটো দেখাই আছো, এইটো হৈছে ব্লাউজ, এয়া হাতখন কামটো আহিব। এতিয়া ইয়াৰে মেখেলাটো দেখাওঁ, এইখন হৈছে ইয়াৰে মেখেলা, আঁঠুৰ ওপৰলৈকে কাম আহিব। গতিকে আপোনালোকক যদি দৰকাৰ হয় কাৰোবাৰ, মোক হোৱাটছআপত কণ্টেক্ট কৰিলে হ'ল 8720870, এইটো মোৰ হোৱাটছআপ নাম্বাৰ। আৰু গোটেইখিনি ভাল কাপোৰ, শুৱালকুছিৰ কাপোৰ, গেৰাণ্টি থকা কাপোৰ, টেনশ্যন ল'ব লগা কোনো মানে একো কথা নাই। তো মোক কণ্টেক্ট কৰিলে হ'ল, ধন্যবাদ।